বহিৰাষ্ট্ৰৰ আৰ্হিত পথ নিৰ্মাণ কৰি সংবাদ মাধ্যমৰ শিৰোনাম দখল কৰা এইজন ডিব্ৰুগড়ৰ গৌতম বৰদলৈ। কিন্তু সীমান্তে থমকি ৰোৱা নাই চীনৰ এটা কাৰিকৰী প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰী কৰ্মোৎসাহী যুৱকজন। কৰ্মবিপাসু এটা মন আৰু সমাজৰ বাবে কিবা এটা কৰাৰ ইচ্ছাৰে তেওঁ পুনৰ ব্যস্ত এটা কৰ্তব্য পথক নতুন ৰূপ দিয়াত ইয়াত আগতে মানে এইটো ডাষ্টবিনৰ এটা ইয়াৰ্ড হৈ গৈছিল, পুৰা জাবৰ জোঁথৰ আৰু পাব্লিকে এইটো টয়লেট হিচাপেও ইউজ কৰিছিল। লাহে লাহে বন্ধ হৈ গৈছিল, মানুহৰ অহা যোৱা এইফালে নকৰাই হৈছিল। এই পথটো হেৰাই যোৱাৰ আশংকাতেই মই এইটো মানে কেনেকৈ উদ্ধাৰ কৰিব পাৰি সেই বিষয়ে চিন্তা কৰি আছিলোঁ। শোচনীয় অৱস্থা, এই চবফালে গাঁত, মাজতে টাইলছৰ দম, ভঙা ভঙা টাইলছ, এছবেষ্টাছৰ দম, জাবৰৰ দম, তাৰপিছতে আপোনাৰ সেই মৰা মেকুৰী কুকুৰ চব, মানে মই পুৰণা ফটো আছে কিছুমান, শোচনীয় অৱস্থা। আৰু মানুহে এইফালে আহ যাহ কৰা বন্ধ কৰি দিছিলে, তো সেইটোৱে সেইকাৰণতে মানে আমি মই ভাবিলোঁ এইটো বনাওঁ। কাৰণ বহুজনলৈ আদৰ্শ আৰু অনুপ্ৰেৰণাৰ বাট কাটি এইজন ব্যক্তিয়ে অকলেই বুটলি ফুৰিছে ঐতিহাসিক বগীবিল দলঙৰ ওপৰত ৰাইজে পেলাই যোৱা আৱৰ্জনা পকী কৰোৱাইছে বহু স্থানীয় নলা নৰ্দমা, নিজ খৰচতে পুতি পেলাইছে ৰাইজে দুৰ্ভোগ ভোগা ভঙা পথৰ গাত। হিচাপে তেখেতে বহুত ভাল ষ্টেপ এটা লৈছে, যিহেতু ৰাস্তা ঘাটটো আমাৰ বৰ বেয়া অৱস্থা হৈছিলে, ইয়াৰ পৰা দুইটা দুৰ্ঘটনাও হৈছিলে, গতিকে ইয়াৰ পৰা অলপ এইখিনি ফিল আপ কৰি দিয়াৰ কাৰণে যিহেতু অলপ ৰাস্তা ঘাটটো ভাল হ'ল, ট্ৰেফিকৰ কাৰণেও অলপ সুবিধা হ'ল আৰু স্মুথনেছটো ভাল হ'ল, গতিকে আশা ৰাখিছোঁ ভৱিষ্যতে যদি এনেকুৱা প্ৰচেছ লয় হাতত আৰু ভাল হ'ব, আৰু চৰকাৰলৈ আশা থাকিল তেখেতলৈকে যাতে সোনকালে আমাৰ ৰাস্তা ঘাটটো অলপ সুবিধা কৰি। চৰকাৰলৈ দুখ ঠেলি হাত সাৱটি বহি থকা লোকৰ এই পৃথিৱীত অভাৱ নাই, আনলৈ ৰৈ নাথাকি নিজে আগবাঢ়ি আহি সমাজৰ হিতৰ কামত ব্ৰতী হোৱা মানুহ খুবেই নগণ্য। গৌতম বৰদলৈৰ দৰে ৰাজ্যৰ প্ৰতিটো চুবুৰীৰ লোক ওলাই আহক আৰু গঢ়ক নিজৰ চুবুৰী। কথাৰে নহয় কামেৰে বিশ্বৰ বুকুত জিলিকি উঠক অসম। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ সহযোগত ব্যুৰো ৰিপৰ্ট, ইটিভি ভাৰত, অসম।